এয়া আছিল সোমবাৰৰ গুৱাহাটীৰ দৃশ্য। খানাপুৰস্থিত ষ্টাফ কলেজৰ বাহিৰত এইদৰে প্ৰতিবাদী জনতাই হাতে হাতে বেনাৰ পোষ্টাৰ লৈ বাংলাদেশী হিন্দু নাগৰিকত্বৰ বিৰোধিতা কৰিছিল। এই প্ৰতিবাদ আছিল স্বতঃস্ফূৰ্ত। এই প্ৰতিবাদ দেখি বহুতে মনত পেলাইছিল অসম আন্দোলন। কিন্তু এই প্ৰতিবাদক ভেঙুচালি কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ডাক্তৰ অধেন্দ্ৰ কুমাৰ দে। এয়া মঙলবাৰৰ দৃশ্য। হোজাই চহৰৰ মাজমজিয়াত নাগৰিক মঞ্চৰ উদ্যোগত এখন সভা অনুষ্ঠিত হৈছে। সভাৰ উদ্দেশ্য বাংলাদেশী হিন্দু নাগৰিকক ভাৰতীয় নাগৰিকৰ মৰ্যাদা দিয়াৰ দাবী। নেতৃত্বত কংগ্ৰেছী নেতা অধেন্দ্ৰ কুমাৰ দে। এই সভাতে অধেন্দ্ৰ কুমাৰ দে গুৱাহাটীত আৰম্ভ হোৱা প্ৰতিবাদক ভেঙুচালি কৰে। প্ৰতিবাদকাৰী প্ৰকৃততে সৰ্বসাধাৰণ নাগৰিক নাছিল। কংগ্ৰেছ নেতা ডাক্তৰ অধেন্দ্ৰ কুমাৰ দেৰ বিতৰ্কিত মন্তব্য। এজন আঁচু হৈ পৰিছিল এশজন প্ৰতিবাদকাৰী। এজন কৃষক মুক্তি হৈ পৰিছিল পঞ্চাশজন প্ৰতিবাদকাৰী। অধেন্দ্ৰ কুমাৰ দে ৰাজপথত অনুষ্ঠিত হোৱা এই জনসভাত বহু বিতৰ্কিত মন্তব্য আগবঢ়ায়। প্ৰৰোচনামূলক বক্তব্য আগবঢ়ায় কংগ্ৰেছৰ এই বিধায়কজনে। প্ৰদেশ কংগ্ৰেছে যিটো সময়ত এই নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছে, তেনে অৱস্থাত হোজাইত ইয়াক সমৰ্থন জনাইছে ডাক্তৰ অধেন্দ্ৰ কুমাৰ দে। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰৰোচনামূলক বক্তব্য ৰাখে অধেন্দ্ৰ কুমাৰ দে। 20 বছৰ আগৰ অসম এতিয়া নাই। এতিয়া আগৰ দৰে বঙালী দুৰ্বল নহয়। এতিয়া অসমীয়াই বঙালী মাৰিব নোৱাৰিব। অসমীয়াই বঙালীৰ ঘৰ জ্বলাব নোৱাৰিব। ডাক্তৰ অধেন্দ্ৰ কুমাৰ দেৰ প্ৰৰোচনামূলক ভাষণ। আমরা সেই 20 বছর আগে লোক, যখন আমরা পরে পরে মার খেতাম, যখন আমাদের ঘর জ্বালিয়ে দিতে, যখন আমাদের পিছনে কেউ ছিল না, তখনকার অবস্থা আর এখনকার অবস্থা এক নয়। দেখি যদি তোমরা পারো আমাদের গায়ের উপর হাত দাও, আমাদের ঘর জ্বালানোর চেষ্টা করো, আমাদের লোকগুলোকে মারো, একথাতে জেনে রাখবে তোমরাই শুধু, তোমাদের এই তিনজন চারজনের দল নিয়ে শুধু আসাম নয়। তাৎপর্যপূর্ণভাবে হোজাই ৰাজপথত অনুষ্ঠিত এই নাগরিক সভাত ডক্টর হীরেণ ভয়াকে ধরি বুদ্ধিজীবীসকলক একাংশ বঙালী ভদ্রলোকে মুকলিভাবে সমালোচনা করে। বুরঞ্জী পড়ক মূর্খর দরে কথা না পাতিব। মই হায়দার হোসেন নেকেবর জামান মণি মহন্ত গুহাই স্যার মূল চিরস্মরণীয় প্রাতঃস্মরণীয় ব্যক্তি তেওঁলোকক কৈছো, বুরঞ্জীর অপব্যাখ্যা নকৰিব। অসম নাগরিক মঞ্চ বুরঞ্জী পড়ি আছে, পড়ে আৰু আপোনালোকৰ লগত বিতৰ্ক কৰিবলৈ সদায় হাজিৰ। গুৱাহাটীৰ প্ৰতিবাদ হৈছিল পৰেশ বৰুৱাৰ নিৰ্দেশত। পৰেশ বৰুৱাৰ নিৰ্দেশত চলিছে আছু। পৰেশ বৰুৱাৰ নিৰ্দেশত কাম কৰিছে অখিল গগৈ। এই এজেণ্ডাক বাস্তৱায়িত কৰাৰ কাৰণে আলহাৰ পৰেশ বৰুৱা নিৰ্দেশ দিছে, আছু অখিল গগৈ ইত্যাদি ইত্যাদি। আজি অখিল গগৈৰ লগত কোন আছে চাব, সব সন্দেহজনক নাগৰিক। অখিল গগৈ তেওঁৰ কথা নকয়, তেওঁ পাকিস্তানৰ এজেণ্ট হৈ কাম কৰি আছে। তেওঁৰ লগত অসমৰ ৰাইজ নাই, আজি আছুৰ লগত অসমীয়া ৰাইজ নাই, আজি অন্যান্য অসমীয়া তথাকথিত জাতীয় সংগঠনৰ লগত অসমীয়া ৰাইজ নাই। যদি অসমীয়া ৰাইজ থাকিলে হয়, যোৱাকালিৰ পৰাই বঙালীৰ ঘৰত জুই দিব পাৰিলেহেঁতেন, সিহঁতৰ সাহস হোৱা নাই। ইতিমধ্যে যুটীয়া সংসদীয় কমিটিৰ এই শুনানিক লৈ এক সংঘাত আৰম্ভ হৈছে ব্ৰহ্মপুত্ৰ তথা বৰাক উপত্যকাত। তেনে সময়ত ডাক্তৰ অধেন্দ্ৰ কুমাৰ দেৰ দৰে জ্যেষ্ঠ নেতাই কেৱল বঙালী ভোটৰ আশাত এইদৰে বিভাজনৰ ৰাজনীতি কৰি পৰিস্থিতি অধিক জ্বলন্ত কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ উঠিছে। হোজাইৰ পৰা নুৰুল আমিন, DY365।